আগুৱাই সুপৰৱৰ্তী খবৰ মাজলৈ ৰাজ্যৰ 60,000 দিশে কৰোনা আক্ৰান্তৰ সংখ্যা দেৱবৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈছে 1,123 জন গৰাকী লোক 58,837 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত সংখ্যা 24,492 টা টেষ্টৰ ভিতৰত 1,123 জন পজিটিভ চিনাক্ত হৈছে গুৱাহাটীৰ সংখ্যা হৈছে 240 দুৰহাটত 121 জন আক্ৰান্ত 40,591 গৰাকী লোক আৰোগ্য হোৱাৰ বিপৰীতে চিকিৎসাধীন হৈ আছে 18,098 গৰাকী লোক ইফালে কৰোনাত আক্ৰান্ত হৈ ৰাজ্যৰ প্ৰাণ হেৰুৱাইছে 145 গৰাকী লোকে জনাইছো বৰ্তমান ৰাজ্যখনত 60,000 দিশে কৰোনা আক্ৰান্ত সংখ্যা দেওবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈছে 1,123 জন ৰোগী আৰু ইতিমধ্যে 58,837 জনৰো বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা 24,492টা টেষ্টৰ ভিতৰত 1,123 জন পজিটিভ চিনাক্ত হৈছে দেওবাৰৰ দিনটোত গুৱাহাটীত 240 জন যোৰহাটত 121 জন আক্ৰান্ত হৈছে 40,591 গৰাকী লোক আৰোগ্য হোৱাৰ বিপৰীতে চিকিৎসাধীন হৈ আছে 18,098 গৰাকী লোক ইফালে কৰোনাত আক্ৰান্ত হৈ ৰাজ্যখনত প্ৰাণ গৈছে 145 গৰাকী লোক আন এক গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীত কোভিড ৰোগীক ঘৰত থকাৰ সুবিধা আজিৰে পৰা কোভিড ৰোগীৰ বাবে হোম আইচলেচনৰ সুবিধা কোভিড ৰোগীক যোগান ধৰা হ'ব অক্সিমিটাৰ বিনামূলীয়াকৈ যোগান ধৰা হ'ব প্ৰাথমিক ঔষধসমূহ এনে ৰোগীৰ বাবে মুকলি কৰা হৈছে টেলিমেডিচিন সেৱা 104 নম্বৰত ফোন কৰিলে লাভ কৰিব এই সেৱা পৰৱৰ্তী সময়ত ৰাজ্যৰ অন্য প্ৰান্ততো কৰা হ'ব হোম আইচলেচনৰ সুবিধা টুইযোগে কথা জনায় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ জনাইছো যে গুৱাহাটীত আজিৰে পৰা কোভিড ৰোগীসকল ঘৰত থাকিব পাৰিব যাৰ কোনো ধৰণৰ লক্ষণ নাই এই চিম্পটমেটিক যিসকল ৰোগী আছে তেওঁলোকে ঘৰতে থাকিব পাৰিব অৰ্থাৎ হোম আইচলেচনৰ সুবিধা কৰা হৈছে কোভিড ৰোগীৰ বাবে কোভিড ৰোগীক অক্সিমিটাৰ যোগান ধৰা হ'ব লগতে বিনামূলীয়াকৈ যোগান ধৰা হ'ব প্ৰাথমিক ঔষধ প্ৰাথমিক অৱস্থাত যিসমূহ ঔষধ কোভিড ৰোগীয়ে ল'ব লাগে সেইসমূহ ঔষধ বিনামূলীয়াকৈ যোগান ধৰা হ'ব স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আৰু এনে ৰোগীৰ বাবে ইতিমধ্যে টেলিমেডিচিন সেৱা মুকলি কৰা হৈছে 104 নম্বৰত ফোন কৰিলে লাভ কৰিব এই সুবিধা অৰ্থাৎ কোন সময়ত কেনেধৰণৰ ঔষধ তেওঁলোকে গ্ৰহণ কৰিব লাগিব সেই সকলো সেৱা দিয়া হ'ব 104 নম্বৰত ফোন কৰিলে সেইখিনি সুবিধা লাভ কৰিব ৰোগীসকলে আৰু অন্যান্য প্ৰান্তত পৰৱৰ্তী সময়ছোৱাত ৰাজ্যৰ অন্যান্য প্ৰান্ততো হোম আইচলেচনৰ সুবিধা দিয়া হ'ব আৰু এই কথা টুইযোগে সদৰি কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইতিমধ্যে আমি জনাইছোঁ যে যোৰহাটত নিশাৰ ভাগত এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে যোৰহাট নগৰৰ ঠাকুৰবাৰীত নিশা সংঘটিত হ'ল এই ভয়ংকৰ অগ্নিকাণ্ড য'ত নিমিষতে ইতিমধ্যেই বহুকেইখন দোকান আৰু গুদাম ভস্মীভূত হৈছে ভয়ংকৰ য'ত দুগৰাকী ব্যক্তি ইতিমধ্যে নিহত হৈছে আহত হৈছে আন তিনিজন আৰু ইতিমধ্যে আমি জনাওঁ যে কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণ হৈছিল কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত বিধ্বংসী ৰূপ ধাৰণ কৰিছে জুয়ে আৰু জুইৰ পৰা ৰক্ষা পাবলৈ অট্টালিকাৰ পৰা টোকলাই জানত জঁপিয়াই প্ৰাণ ৰক্ষা কৰিছে একাংশই য'ত ইতিমধ্যে দুজনকৈ লোকৰ প্ৰাণ গৈছে আৰু বাকী তিনিজন আঘাতপ্ৰাপ্ত হৈ আছে আহত তিনিজনক উন্নত চিকিৎসাৰ জি এম চিচত ভৰ্তি কৰা হৈছে সমগ্ৰ ঘটনা সন্দৰ্ভত শেহতীয়া পৰিস্থিতি সন্দৰ্ভত জনাব আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰা গৌতম আপোনাৰ কাষলৈ আহিছোঁ এক বিধ্বংসী অগ্নিকাণ্ড কেনেদৰে সূত্ৰপাত হ'ল শেহতীয়া বৰ্তমান অৱস্থা কি আহতসকলৰ আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ আমাৰ সন্মুখত থকা এটি ৰোডৰ অতিকৈ জনবসতিপূৰ্ণ আৱাসিক অঞ্চল ইয়াতে এই অগ্নিকাণ্ড সূত্ৰপাত ঘটিছিলে যোৱা নিশা প্ৰায় 11 বজাৰ বা 11:30 বজাৰ ভিতৰত আৰু আজি পুৱাৰ আগতে এই যিটো নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় আমি দেখাইছোঁ যে এই মুহূৰ্ততে অগ্নিকাণ্ড বাহিনীৰ লোকসকলে কিয়নো এতিয়াও ধোঁৱা আমি দেখিবলৈ পাইছোঁ যিটো ভৱনৰ দুই অগ্নিকাণ্ড সূত্ৰপাত ঘটিছিলে সেয়া হৈছে চিংহি স্কুটাৰ এই অঞ্চলটো অৰ্থাৎ মাৰোৱাৰী ঠাকুৰবাৰী অঞ্চলৰ এটা প্ৰতিষ্ঠিত ব্যৱসায় প্ৰতিষ্ঠান আৰু ইয়াতে অগ্নিকাণ্ড সূত্ৰপাত ঘটিছিলে আৰু চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত এই অগ্নিকাণ্ড সূত্ৰপাত ঘটা বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে আৰু মুহূৰ্তৰ ভিতৰতে অগ্নিকাণ্ডই ভয়াৱহ ৰূপ ধাৰণ কৰিছিলে আৰু তাৰ লগে লগে ইয়াৰ সমীপৰ যিসমূহ অঞ্চল আছিলে যিসমূহ বাসগৃহ আছিলে তালৈও এই অগ্নিকাণ্ড আপুনি দৃশ্য দেখুৱাই থাকক অগতি ভয়ংকৰ দৃশ্য বৰ্তমান দেখুৱাইছোঁ যে কেইবাখনো অগ্নিপক বাহিনীৰ গাড়ীয়ে জুই নিৰ্বাপন কৰাৰ চেষ্টা কৰি আছে এতিয়াও যিহেতু উমিলি জুই জ্বলিয়েই আছে বৰ্তমানলৈকে যিহেতু 13খনকৈ দোকান গুদাম ইতিমধ্যে ভস্মীভূত হৈ পৰিছে আৰু ইতিমধ্যে গৌতমে জনাইছে যে আৱাসিক এলেকা আছিল সেই আৱাসিক এলেকাত কেনেদৰে অগ্নিকাণ্ড সূত্ৰপাত প্ৰক্ৰিয়া
নিজকৈ বৰ্তমান সন্দেহৰ আৱৰ্তত আহি পৰিছে সমগ্ৰ যি আৰু চিলিণ্ডাৰ বিস্ফোৰণ হৈছে চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ইটো ভৱনৰ পৰা সিটো ভৱনলৈ জুই সম্প্ৰসাৰিত হৈছে যাৰ ফলত এই জুয়ে অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰে আৰু ইতিমধ্যে গৌতমে জনাইছে পুৱাৰ ভাগতো বৰ্তমান জুই নিৰ্বাপন কৰি থকা হৈছে যিহেতু বহু অট্টালিকা অৰ্থাৎ সেই অট্টালিকাটো যথেষ্টভাৱে বৰ্তমান অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছত যথেষ্ট পৰিমাণে দেখিবলৈ পোৱা গৈছে জুই জ্বলিছিল আৰু তাৰপিছত বৰ্তমানেও হুমি বিজুৰি অব্যাহত আছে।